দুহেজাৰ টকীয়া নোটখন কলৈ গ'ল? প্ৰশ্নটো আপোনাৰ মনলৈ আহিছে নেকি? জনসাধাৰণক একো খবৰ নিদিয়াকৈ কিয় লুকুৱাই দিয়া হ'ল নোটখন? আপুনি শেষবাৰৰ বাবে কেতিয়া দেখা পাইছিল দুহেজাৰ টকীয়া নোট? ক'ত গ'ল দুহেজাৰ টকীয়া নোট? যদি এই প্ৰশ্নটো শেহতীয়াকৈ আপোনাৰ মনলৈ আহিছে, তেন্তে আৰ টি আইৰ তথ্য এটাই আপোনাক উত্তৰ দিব পাৰে। আৰ টি আইৰ তথ্য অনুসৰি ভাৰতীয় ৰিজাৰ্ভ বেংকে যোৱা দুবছৰৰ ভিতৰত এখনো নতুন দুহেজাৰ টকীয়া নোট ছপা কৰা নাই। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নোট মুদ্ৰণৰ পৰা পোৱা আৰ টি আইৰ উত্তৰ অনুসৰি 2019-20, 2020-21 আৰু 2021-22 চনত ছপা কৰা দুহেজাৰ টকীয়া নোটৰ সংখ্যা শূন্য। আৰ টি আইৰ উত্তৰত প্ৰচলিত দুহেজাৰ টকীয়া নোটৰ সংখ্যাও ভয়ংকৰভাৱে হ্ৰাস পোৱাৰ ইংগিত দিয়া হৈছে। আৰ টি আইৰ সহাৰিয়ে স্পষ্টভাৱে এটা ধাৰা দেখুৱাইছে যিয়ে প্ৰকাশ কৰিছে যে প্ৰচলিত দুহেজাৰ টকীয়া নোট হ্ৰাস কৰাৰ সচেতন সিদ্ধান্ত লোৱা হৈছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নোট মুদ্ৰণে প্ৰকাশ কৰা অনুসৰি 2016-17 বিত্তীয় বৰ্ষত 2000 টকীয়া নোটৰ 35,42,991 মিলিয়ন টুকুৰা ছপা কৰা হৈছে, যিটো 2017-18 চনত 111,507 মিলিয়ন নোটলৈ ভয়ংকৰভাৱে হ্ৰাস পাইছে আৰু 2018-19 চনত আৰু অধিক হ্ৰাস পাই 46,690 মিলিয়ন নোটলৈ হ্ৰাস কৰা হৈছে। 2000 টকীয়া নোট ভাৰতৰ সৰ্বোচ্চ মূল্যৰ নোট। 2016 চনৰ 8 নৱেম্বৰত চৰকাৰে পুৰণি 500 আৰু 1000 টকীয়া নোটৰ বিমুদ্ৰাকৰণৰ কথা ঘোষণা কৰাৰ পিছতেই কেন্দ্ৰীয় বেংকে নতুন 2000 টকীয়া নোট প্ৰৱৰ্তন কৰিছে। শেহতীয়াকৈ সংসদত চৰকাৰে উত্তৰত কৈছিল যে NCRB-ৰ তথ্য অনুসৰি দেশত জব্দ কৰা 2000 টকাৰ ভুৱা নোটৰ সংখ্যা 2016 চনৰ পৰা 2020 চনৰ ভিতৰত যথেষ্ট বৃদ্ধি পাইছে। 2,272খনৰ পৰা 244,836খনলৈ বৃদ্ধি পাইছে। তথ্য অনুসৰি 2016 চনত দেশত জব্দ কৰা 2000 টকীয়া নোটৰ সংখ্যা 2,272খন, যিটো 2017 চনত 74,898খন, 2019 চনত 90,564খনলৈ বৃদ্ধি পায় আৰু 2020 চনত ডাঙৰ জাম পঞ্জীয়ন কৰি 244,836খনলৈ বৃদ্ধি হয়। আৰ টি আইৰ উত্তৰ অনুসৰি কেন্দ্ৰীয় বেংকে 2020 চনৰ পৰা 2000 টকা ছপা কৰা বন্ধ কৰি দিলে।